নমস্কাৰ সকলোৰে কি খবৰ নিশ্চয় ভালেই চাগে মই আহিছোঁ আজি 4টা লাইফ হেক্স লৈ পেলাই এতিয়া যেহেতু সিজন হৈছে ঠাণ্ডাৰ সো ঠাণ্ডাত উঠ ফটা ভৰি ফটা তাৰপিছত হাতৰ ছালবিলাক খজুৱতি হোৱা প্লাছ ডাল হৈ যোৱা স্কিনটো ডাল হৈ যোৱা এইবিলাকৰ উপায় বহুত সহজ আৰু এটা ঘৰুৱা উপায় লৈ আহিছোঁ মই যিটোৱে আপোনাৰ ছালখিনি মইশ্চাৰাইজ প্লাছ নৰম কৰি ৰাখিব আৰু আপোনাৰ ঠাণ্ডাৰ দিনত যিহেতু হাতত ভৰিত খজুৱতিৰ সৃষ্টি হয় সেইবিলাক আপোনালোকৰ একেবাৰে নাইকিয়া হ'ব আৰু ভৰিৰ বহুতৰ প্ৰব্লেম হয় যে ঠাণ্ডাৰ দিনত ভৰি ফাটে যিটো মোৰো আছিলে আগতে কিন্তু এতিয়া যিহেতু মই এপ্লাই কৰিবলৈ লৈছোঁ সেইটো হেক্স তেতিয়াৰ পৰা মোৰ ভৰি ফটা কণ্টিনিউ বন্ধ হৈ গৈছে আপোনালোকে ট্ৰাই কৰি চাব যদি আপোনালোকে ভাল পায় তেতিয়াহ'লে সেইটো ঘৰত ট্ৰাই কৰি চাব পাৰে বহুত চিম্পল হয় যিহেতু ঠাণ্ডাৰ দিনত ছালবিলাক ৰুক্ষ হৈ পৰে স্কিনটো ডাল হৈ পৰে যাৰ কাৰণে আমি একো ক্ৰীম এপ্লাই কৰিব নোৱাৰোঁ প্লাছ বহুত প্ৰব্লেম হয় তাৰ কাৰণে মই আজি লৈ আহিছোঁ 4টা 4 লাইফ হেক্স তো ভিডিঅ'টো শেষলৈকে চাব বুলি আশা থাকিলে আৰু যদি ভিডিঅ'টো আপোনালোকে নতুন তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব তেতিয়াহ'লে আজিৰ ভিডিঅ'টো আৰম্ভ কৰি মই ইয়াতে এফাল লৈছোঁ এল'ভেৰা যিহেতু ইয়াৰ এল'ভেৰাখিনিত বহুত জেল থাকে চ' অলপ ল'লেই হৈ যাব মোৰ এডাল এল'ভেৰা বহুত দিন যায় চ' ইয়াৰে এডাল এল'ভেৰা ভালকৈ ছাইডখিনি কাটি লৈছোঁ যিহেতু হুল থাকে চ' হুল যাতে মুখত নালাগে তাৰ ছাইডখিনি ভালকৈ কাটি ল'ব আৰু কাটি লৈ ভিতৰৰ জেলখিনি অকণমান হাতেদি উলিয়াই ভালকৈ মুখত ৰাব কৰিব ৰাব কৰোঁতে সদায় সাৱধান হ'ব কাৰণ কি মুখখন বহুত ছফ্ট হয় স্কিনবিলাক চ' স্কিনত ৰাব কৰোঁতে সদায় লাহে লাহে ৰাব কৰিব যাতে স্কিনত একো প্ৰব্লেম নহয় মই ফাষ্ট ফৰৱাৰ্ড দেখাইছোঁ সেইবাবে জল্দি হৈছে আপোনালোকে সময় ল'ব আৰু সময় লৈ পেলাই লাহে লাহে স্কিনত ৰাব কৰিব দেখিব আপোনালোকৰ যি পিম্পলছ প্ৰব্লেম ড্ৰাই স্কিন সম্পূৰ্ণৰূপে নাইকিয়া হৈ যাব টানি টানি ধৰা ভাৱ সম্পূৰ্ণৰূপে নাইকিয়া হৈ যাব আপোনালোকে উইকলি কমেও 3 to 4 days ইউজ কৰিব আৰু তাৰ ৰিজাল্ট আপোনালোকে নিজেই পাব মই ভালকৈ ইয়াত এপ্লাই কৰি লৈছোঁ সকলোতে ডিঙিটো এপ্লাই কৰিব পাৰে মই এতিয়া কৰা নাই এপ্লাই হৈ গৈছে এপ্লাই কৰাৰ পিছত ইয়াক 10 to 15 মিনিটছৰ কাৰণে ৰাখিব আৰু তাক নৰ্মেল পানী দি ধুই দিব ধুই লোৱাৰ পিছত মুখখন ভালকৈ কোমল কাপোৰেৰে মুচিব সদায় কেতিয়াও মুখত ডাঠ কাপোৰ বা টান কাপোৰ ব্যৱহাৰ নকৰিব কাৰণ কি আমাৰ স্কিনবিলাক বহুত কোমল থাকে আৰু মইশ্চাৰাইজাৰ এপ্লাই কৰিবলৈ কেতিয়াও নাপাহৰিব মইশ্চাৰাইজাৰটো আমাৰ স্কিনৰ কাৰণে খুব বেছি প্ৰয়োজন তো আজি আমাৰ ছেকেণ্ড লাইফ উইণ্টাৰ হেক্সটো হৈছে এল'ভেৰাৰ যিখিনি পাৰ্ট বাচি যায় তাৰে মই কেনেকৈ ইউজ কৰিছোঁ হাত আৰু ভৰিৰ কাৰণে হাতটো যিহেতু হাত ভৰি দুইটা ডালনেছে ভৰি পৰে ঠাণ্ডাৰ দিনত আৰু টানি টানি ধৰে সেইটো সকলোৰে এইটো এটা প্ৰব্লেম হয় ঠাণ্ডাৰ দিনত বিশেষকৈ চ' এইটো আপোনালোকে নাইকিয়া কৰিবৰ কাৰণে এইটো ইউজ কৰিব পাৰে মোৰ বৰ্তমান এতিয়া টানি টানি ধৰা প্লাছ খজুৱতি একেবাৰে নাইকিয়া হৈ গ'ল যেতিয়াৰ পৰা মই এইটো ইউজ কৰিছোঁ চ' আজিৰ 2 নম্বৰ হেক্সটো ষ্টাৰ্ট বাকী থকা এল'ভেৰাখিনি চামুচ এখন দি উলিয়াই ল'ম ভালকৈ অলপমান চামুচখন দি যিমান পাৰে উলিয়াই ল'ব কাৰণ কি তাত বহুত বাকী ৰৈ যায় আৰু তাত অলপমান দিম ৰাইচ ফ্লাৱাৰ চাউলৰ গুড়াটো স্কিনৰ কাৰণে বহুত ভাল যিবিলাক ডেড স্কিন থাকে সেইবিলাক উলিওৱাত সহায় কৰে আৰু দুইটা মিক্স আপ কৰি পেলাই হাতত জেণ্টেলি এপ্লাই কৰিব আৰু খৰধৰ কেতিয়াও নকৰিব স্কিনবিলাক বহুত ছফ্ট থাকে চ' এনেকৈ মই দেখুওৱাৰ ধৰণে এপ্লাই কৰিব গোটেই হাতত আৰু আঙুলিৰ পাৰ্টত ভালকৈ এপ্লাই কৰিব আৰু ইয়াক 10 to 15 মিনিটছৰ কাৰণে ৰাখি দিব মুখত লগাওঁতে হাততো এপ্লাই কৰিবলৈ নাপাহৰিব যদি মুখখন যদি চাফা হৈ থাকে আৰু হাতকেইটা যদি লেতেৰা হৈ থাকে চ' দেখিবলৈ কিমান বেয়া লাগিব নিজে ভাবিবচোন চ' হাত ভৰি আৰু মুখৰ সমানে যত্ন ল'ব লাগে ইয়াক এনেদৰে ৰাব কৰি পেলাই ইয়াক 10 to 15 মিনিটছৰ কাৰণে ৰাখি দিব আৰু ইয়াক নৰ্মেল ৱাটাৰ দি ৱাছ কৰি ল'ব এয়া প্ৰায় হৈয়ে গৈছে মোৰ ৱাছ কৰাৰ পিছত হাতত লোশ্যন বা মইশ্চাৰাইজাৰ ঘঁহিবলৈ কেতিয়াও নাপাহৰিব যিহেতু ঠাণ্ডা দিনত মইশ্চাৰাইজাৰৰ বিশেষ প্ৰয়োজন বডিৰ কাৰণে চ' ইয়াক ভালকৈ এপ্লাই কৰি ল'ব দেখিছে কিমান ছফ্ট দেখা গৈছে তো আপোনালোকে এপ্লাই কৰি কেতিয়াও মইশ্চাৰাইজাৰ এপ্লাই কৰিবলৈ নাপাহৰিব
থাৰ্ড নম্বৰ হেক্সটো হৈছে লিপছৰ কাৰণে, অৰ্থাৎ ওঠৰ কাৰণে। ওঠ ফটাটো এটা কমন প্ৰব্লেম হয় ঠাণ্ডা দিনত। চ' ঠাণ্ডাৰ দিনত ওঠ নফটাকৈ ৰাখিবৰ কাৰণে কি কৰিব তাকে মই আজি দেখুৱাম। আপোনালোকে যদি মেকআপ কৰে, মেকআপ কৰোঁতে যদি ওঠখন যদি ফাটা আৰু যদি লিপষ্টিক লগায় তেতিয়াহ'লে কিমান বেয়া দেখি চাওকচোন ভাবি। চ' ওঠ নাফাটিবৰ কাৰণে এইটো হেক্স আপোনালোকে এপ্লাই কৰি চাব, দেখিব ইয়াৰ ৰিজাল্ট কিমান ধুনীয়া হ'ব। আৰু প্লাছ আপোনালোকে নিজে গম পাব ওঠ ফটা সম্পূৰ্ণৰূপে বন্ধ হৈ যাব। এইটো আপোনালোকে ইউজ কৰিব পাৰে ঠাণ্ডা দিনত আৰু ইয়াৰ একোৱে বেয়া ৰিয়েকশ্যন একোৱে নহয়। আপোনালোকে এইটো ইউজ কৰি চাব আৰু কেনেকুৱা পায় তাৰ ৰিজাল্ট নিজে দেখিব। চ' আজি থাৰ্ড নম্বৰ হেক্সটো আমি ষ্টাৰ্ট কৰিছোঁ। ওঠ ফটাটো ঠাণ্ডা দিনত কমন প্ৰব্লেম। চ' মোৰো আগতে ফাটিছিলে, বাট মই এইটো এপ্লাই কৰা পাওঁ ওঠ ফটা প্ৰায় নাইকিয়া হৈ গৈছে। ইয়াতে মই লৈছোঁ হানি লৈছোঁ আৰু এডাল ব্ৰাছ লৈছোঁ। ব্ৰাছডাল আপোনালোকে নতুন ল'ব, পুৰণা ব্ৰাছ ইউজ নকৰিব। ব্ৰাছডালত হানি অলপমান দি লৈছোঁ। যিমানটো পৰিমাণে লাগে আপুনি সিমানটো এমাউণ্ট ইউজ কৰিব। দি পেলাই জেণ্টেলি ওঠখনত ৰাব কৰিব। যিমান সময় পাৰে সিমান সময় ৰাব কৰিব ব্ৰাছডাল দি, তাতে যাতে ওঠৰ যিবিলাক ডেড স্কিন থাকে, ডেড চেল থাকে সেইবিলাক নাইকিয়া হৈ যায়। হানিটো স্কিনৰ কাৰণেও খুবেই ভাল আৰু আপোনাৰ অইলি স্কিন হ'লে কেতিয়াও হানি ব্যৱহাৰ নকৰিব। লিপছত ব্যৱহাৰ কৰিলে ইয়াৰ ফল আপুনি নিজেই দেখা পাব। ইয়াত জেণ্টেলি ৰাব কৰিব আৰু দেখিব ইয়াৰ কিমান সুন্দৰভাৱে ওঠখন ছফ্ট হৈ পৰিব। আপোনালোকে ঠাণ্ডা দিনত এইটো কৰিবলৈ কেতিয়াও নাপাহৰিব আৰু যাৰ বাবে আপোনাৰ ওঠখন ফটা সম্পূৰ্ণৰূপে বন্ধ হৈ যাব। ভালকৈ ধুই পেলাই ইয়াক মই লিপ বাম ইউজ কৰিছোঁ। মই মেবলিনৰ লিপ বাম ইউজ কৰিছোঁ। আপোনালোকেও লিপ বাম ইউজ কৰিবলৈ কেতিয়াও ঠাণ্ডাৰ দিনত নাপাহৰিব। বাট নট দ্য লিষ্ট, ফ'ৰ্থ নম্বৰ হেক্সটো হৈছে ভৰিৰ কাৰণে। ভৰি ফটাটো এটা কমন প্ৰব্লেম হয় ঠাণ্ডাৰ দিনত। আৰু ঠাণ্ডাৰ দিনত ভৰি নফটাকৈ ৰাখিবৰ কাৰণে কি ব্যৱহাৰ কৰিব পাৰি বা কেনেকৈ কৰিব পাৰি সেইটো এটা সকলোৰে এটা থিংকিং থাকে। চ' সেইটো লৈ আহিছোঁ মই আপোনালোকৰ কাৰণে। এইটো আপোনালোকে এপ্লাই কৰি খুব কম দিনতে খুব ভাল ৰিজাল্ট পাব বুলি মই আশাবাদী। তেতিয়াহ'লে ব'লক আজিৰ ফ'ৰ্থ আৰু শেষৰ হেক্সটো আৰম্ভ কৰোঁ। ইয়াতে মই লৈছোঁ কোকোনাট অইল। আপোনালোকৰ যদি কোকোনাট অইল নাই তেতিয়াহ'লে এলমণ্ড অইল বা অলিভ অইল ইউজ কৰিব পাৰে, যিহেতু এইকেইটা বডিৰ কাৰণে খুবেই ভাল। আপোনালোকে ভালকৈ ভৰিত লগাই ল'ব এলমণ্ড অইল আৰু তলুৱাৰ পিনে অলপমান বেছিকৈ লগাব যাতে সোনকালে আপোনালোকৰ ভাল হয় ফটাটো। দুইটা ভৰিতে সমানে এপ্লাই কৰিব, তলুৱাত বেছিকৈ লগাবলৈ কেতিয়াও নাপাহৰিব। আৰু ভালকৈ লগাই ঘঁহি পেলাই আপোনালোকে প্লাষ্টিক বেগ, এনেকুৱা প্লাষ্টিক বেগ সকলোৰে থাকে, এইটো পিন্ধি ল'ব আৰু গাঁঠি কেতিয়াও নামাৰিব। আৰু ইয়াৰ ওপৰত ডাঠ আপোনালোকে মোজা ব্যৱহাৰ কৰিব। পাতলা মোজা নল'ব, ডাঠ মোজা এপ্লাই কৰিব। এপ্লাই কৰি ইয়াক হোল নাইট ৰাখিব আৰু মৰ্ণিং উঠি দেখিব আপোনাৰ ভৰিটো কিমান ছফ্ট আৰু জেণ্টেল হৈ গৈছে আৰু ভৰি ফটা সম্পূৰ্ণৰূপে নাইকিয়া হৈ যাব। উইকলি ইয়াক 3 to 4 days ইউজ কৰিব আৰু দেখিব ইয়াৰ ৰিজাল্ট।